উপস্থিত হৈছোহি অসম অৰুণাচল সীমান্তৱৰ্তী গজেংপুৰত। আৰু এই গজেংপুৰত আচলতে ভেলেণ্টাইন ডে উদযাপন কৰাৰ বাবে উপস্থিত হোৱাৰ উদ্দেশ্যে আমি উপস্থিত হৈছিলোঁ, কিন্তু এই ভেলেণ্টাইন ডে আচলতে অলপ বিশেষ ধৰণে উদযাপন কৰা হৈছে। প্ৰেমিক প্ৰেমিকাৰ মাজতে সীমাবদ্ধ নাথাকি কণ কণ শিশু তথা কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে উদযাপন কৰাৰ বাবে উপস্থিত হৈছিলোঁহি আমি অসম অৰুণাচল সীমান্তৱৰ্তী অতিকৈ এটা ভিতৰুৱা অঞ্চলত। আৰু এই যি অনুষ্ঠান, এই অনুষ্ঠানটো আচলতে আয়োজন কৰিছিলে বিশ্বনাথ জিলা পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰীসকলে, আৰু তেখেত আমাৰ সৈতে উপস্থিত আছে। আৰু তেখেতৰ আচলতে এটা বাৰ্তা বহন কৰিব বিচাৰিছে যে প্ৰেম কেৱল প্ৰেমিক প্ৰেমিকাৰ মাজতে নাথাকে, প্ৰেম সমস্ত সংসাৰৰ সকলোৰে মাজত থাকে। আৰু সেই উদ্দেশ্যে এই যি ভিতৰুৱা অঞ্চল গজংপুৰত, এই গজংপুৰৰ থকা কণ কণ শিশুসকলৰ সৈতে তেওঁলোকে উদযাপন কৰাৰ বাবে এই অঞ্চলত আহি উপস্থিত হৈছিলে এই বিশ্বনাথ জিলা পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰীসকল। আমি আচলতে তেখেতসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কি ক'ব আচলতে, ক'ৰ পৰা এই আচলতে ধাৰণাটো আহিলে? না, আমি বহুত মানে আলোচনা কৰি আছিলোঁ, মনত এটা সিদ্ধান্ত আছিলে যে আজি ভেলেণ্টাইন ডে আৰু আজিতো চবেই এটা প্ৰেমৰ দিন বাহিৰত হেৰি কৰে। আমি ভাবিলোঁ কিয়নো এই পিছপৰা অঞ্চলৰ কণ কণ ছাত্ৰীসকলৰ লগত আমাৰ আজি মনৰ মানে প্ৰেমৰ এটা আনন্দ হেৰি কৰক, তাকে আমি আজি সেইটোকে ভাবি ইয়ালৈ আহিলোঁ। আহি খুব ভালো লাগিছে, তেওঁলোকৰ এমুঠি হাঁহি আমি দেখিবলৈ পাইছোঁ। আৰু সেইখিনিকে আমি আমাৰ কৰোঁ, আমাৰ গোটেই আজি ষ্টাফ আমি আছোঁ, পংকজ ছাৰহঁতো আছে, সকলোৱে মিলি যিখিনি পদক্ষেপ লৈছোঁ আৰু আপোনালোককো আমি ধন্যবাদ জনাইছোঁ। ইয়াৰ পূৰ্বেও আপোনালোকে সংবাদ মাধ্যমত প্ৰচাৰ হৈছিলে যে আচলতে শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম ছাত্ৰ কণ কণ শিশুসকলক কৰিছিলে, গতিকে আজিও ব্যতিক্ৰমী ৰূপত আজি আপোনালোকে অৰুণাচলৰ অসম অৰুণাচল সীমান্তৱৰ্তী একদম অতিকৈ দুৰ্গম অঞ্চলত আহি উপস্থিত হৈছেহি। ভৱিষ্যতলৈ আপোনালোকে এনেকুৱা কোনো ধৰণৰ পৰিকল্পনা লোৱাৰ কিবা সিদ্ধান্ত গ্ৰহণ কৰি থৈছে নেকি? আমাৰ তেনেকুৱা সিদ্ধান্ত বহুতখিনিয়ে আছে। আমি যিমানখিনি পাৰোঁ দুখীয়া ল'ৰা ছোৱালী বুলিয়েই নহয়, বিকলাংগা আমি যিমানখিনি পাৰোঁ কৰি আহিছোঁ, আগলৈও আমি এনেকুৈ কৰি যাম। আমাৰ এইটো আমাৰ সদায় সৎ ইচ্ছা আছে মনত আমাৰ। হয় হয়, এইখিনিতে আৰু এগৰাকী আমাৰ আছে বিশ্বনাথ জিলা পৰিবহণ বিভাগৰ বিষয়া এগৰাকী, আমি তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব আজি এই দিনটো, বিশেষ দিনটোত আপোনালোকে আচলতে কণ কণ শিশুসকলৰ সৈতে আহি পেলাই এটা উদযাপন কৰিম বুলি আহি উপস্থিত হৈছে, কি ক'ব? আজি আমাৰ খুবেই ভাল লাগিছে ইয়াত আহিছোঁ। আমি বহুত দিনৰ পৰা প্লেনিং কৰি আছিলোঁ যে এনেকৈ আহিম, আৰু অলৰেডি আৰু এটা প্লেনিং কৰিছিলোঁ, সেইটো ছাকচেছ হ'লোঁ। আৰু ইয়াতো আহিছোঁ আজি বহুত দূৰ, ইয়াত আহি পেলাই ভাল লাগিছে, তেখেতসকলৰ লগত কথা বতৰা পাতিলোঁ, সৰু কণ কণ বাচ্চাখিনিৰ লগত আমি একেলগে অলপ হাঁহি ধেমালি কৰিলোঁ, সেইখিনি আমাৰ খুবেই ভাল লাগিল। আৰু ইয়াৰ মাজত আমাৰ সকলো সতীৰ্থ আহিছে আমাৰ অফিচৰে, সকলোখিনিয়ে আমি হঠাৎ প্লেনিংটো কৰিলোঁ, মানে আমি যে ভবা নাছিলোঁ যে আমি এনেকুৱা কৰিম বুলি, কিন্তু কালি আমি ৰাতি চবে আলোচনা কৰি পেলাই আজি আহিলোঁ। আহি পেলাই ইয়াত এটা ভাতৰ চিষ্টেমো কৰিলোঁ, ভাত চাত খাম আমি সকলোৱে একেলগে সাজ খাওঁ, সিমানখিনি আৰু। আৰু আজি তাতে 2019 চনত আজিৰ দিনটোতে পুলৱামাত আমাৰ সন্ত্ৰাসবাদী আক্ৰমণ হৈছিলে, আমাৰ বহুত বীৰ জোৱান তাত ঢুকাইছিলে, আৰু তেখেতলৈও আমি সকলোকে আজি গভীৰ শ্ৰদ্ধাঞ্জলি জনালোঁ ইয়াৰ পৰাই। ইমানটোৱে আপোনালোকে কিবা সন্ধিয়ালৈ আপোনালোকৰ বিভাগৰ ফালৰ পৰা কিবা ব্যৱস্থা গ্ৰহণ কৰিব নেকি যিসকল বীৰ জোৱান শ্বহীদ হোৱা? আজি আমি বন্তি প্ৰজ্বলন কৰিম আমাৰ অফিচৰ ফ্ৰণ্টত, আমি সকলোৱে উপস্থিত থাকিম তাতে, সিমানটোৱে আজি আমাৰ কাৰ্যসূচী আছিলে। কি ক'ব আজি এনেকুৱা ধুনীয়া এটা পৰিৱেশত আছে, কেনেকুৱা লাগিছে? লাগিছে। আৰু ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ অনুষ্ঠান কৰাৰ কিবা আপোনালোকে পৰিকল্পনা কৰি আছে নেকি? আছে, তেনেকুৱা আহিছে তেওঁলোকৰ লগত আমি ৰাইজে সকলো ল'ৰা ছোৱালী স্কুলীয়া আমি চবেই মিলি, মনটো বহুত ভাল লাগিছে। ভাল লাগিছে। হয়, যিসকল স্কুলীয়া ল'ৰা ছোৱালী সেই স্কুলখনৰ নামটো কি? নাহৰবাৰী, 10 নং নাহৰবাৰী। আৰু এইটোতো আজি আমি খোৱাটোৰ মন্দিৰ হয়, এইটো মন্দিৰ বাথৌ মন্দিৰ হয়। হয়, আপোনালোকৰ ইয়াত কিমানমান মানুহ আছে? আমাৰ ইয়াত আমাৰ গাঁৱটোত 18 ঘৰ আছে। আপোনালোকৰ ইয়াত লাইনৰ সুবিধা আছে নাই? কাৰেণ্টৰ লাইনৰ সুবিধা নাই, পানীৰ সুবিধা নাই, আৰু ৰাস্তাটো আমি নিজেই টকা পইচা পেলাই আমি নিজেই বনাই আছোঁ। এইটো আপোনালোকৰ এই সমস্যাৰ বিষয়ে ওপৰ মহলাক জনাইছিল? জনাইছোঁ, ৰঞ্জিত দত্তক জনাইছোঁ, তেখেতলোকে দিম বুলি কয়, গণ্ডগোলত কৈছিলে ঘৰে ঘৰে চলাৰ দিম, লাইন দিবলৈ নোৱাৰিলে, কিন্তু এইবিলাক নিদিলে আমাক। গতিকে তেনেকুৱা এটা অৱস্থাত থকাৰ পিছত আজি এইসকল লোক আহি আপোনালোকৰ ওচৰত উপস্থিত হৈছে, কেনেকুৱা কেনেকুৱা অনুভৱ হৈছে? এইটো ভালেই লাগিছে, আমাক বহুত ভাল লাগিছে। কেতিয়াও আমি ভবা নাছিলোঁ যে এনেকুৱা হ'ব বুলি।